লাভ বস্তু বাহিনী লৈ আহিছে কেনেকুৱা লাগিছে বহুত কষ্ট চুলি টাকলা বনাই দিছে ले फिर आ गए सब राजी खुश है লাভ বস্তু বাহিনী লৈ আহিছে কেনেকুৱা লাগিছে এই জোতা মোজা বাহ এইটোতো গোটেই হেৰিখনে উঠাই দিছে নেপাখনে উঠাই দিছে বাহ বাহ বঢ়িয়া চব নতুন নতুন বস্তু লৈ আহি আছে দেখিছেনে কিমান কষ্ট কৰিছে চুলি টাকলা বনাই দিছে বাহ বঢ়িয়া বহুত কষ্ট হৈছে ये देखो बहुत कष्ट वाह लास्ट कैंडिडेट কেনেকুৱা লাগিছে মই এই জোতা কিবা কিবি কি আনিছো এতিয়া দেখামগে বাৰু সময় পোৱা নাই ৰাতিপুৱা পৰা থিয় হৈ অৱস্থা বেয়া হৈ গৈছে থিয় হৈ এই বোলা আহি আছে দিছে আহি আছে বহুত কষ্ট চুলি টাকলা বনাই দিছে কি বস্তু পালোঁ আজি দেখাই আছে আপোনালোকক এতিয়া মানে বস্তু বাহিনী চব দি আছে এটা এটাকে স্কোৱাড বনিছে স্কোৱাড মানে ল'ৰা ছোৱালী বহুত তো স্কোৱাড বনোৱাটো বহুত ইম্পৰ্টেণ্ট হয় আমাৰ ৰুমমেট আগতে পালে বস্তু বাহিনী পালে নাই ৰুমমেট মিলা কি নাই আৰু নাই মিলা তো আজি কি পালোঁ আজি প্ৰথম পালোঁ এইটো ট্ৰেকচুট এইটো এডিডাছৰ হয় অলপ কালাৰটো और थोड़ा ब्लू टाइप है हाँ ये देखो एडिडास ठीक है ये मिला है उसके बाद और दो मिला है ये स्वेटार केटा पाइছোঁ দুটা পাইছোঁ দুটা স্वेटार দিছে এতিয়া কাৰণে তাৰপিছতে এযোৰ জোতা দিছে এযোৰ জোতা এযোৰ এডিডাছে ধুনীয়া জোতা একদম বগা মজা দিছে এযোৰ অকণমান পিন্ধি চাইছিলোঁ অলপ লেতেৰা হৈ আছে এযোৰ জোতা তাৰপিছতে এইখন দিছে তোমাৰ য়োগা মেট এইবোৰ পুৰণা হয় এখন পুৰণা হয় এখন য়োগা মেট দিছে তাৰপিছতে আপোনাৰ এইখনত মানে কি কৰিব পাৰি বস্তুটো এনেকৈ মানুহটো বহিবলৈ এইটো ষ্টাইল ইয়াত মানুহটো বিন্দাছ এনেকৈ বহি থাকিবলৈ ভাল এয়া এইটো কি চবেই গম পাইছে হেলমেট এইটো পুৰণা হয় এইটো অলপ চাফা কৰিব লাগিব তথাপিও এবাৰ পিন্ধি দিছোঁ এই চাহকা ছিষ্টেম তাৰপৰা য়োগা মেট আছে য়োগা মেটটো চবেই গম পায় আৰু এইটো য়োগা মেট এইটো আৰু নিশিকালেও হ'ব মোৰ ওচৰত আছেই অলৰেডি চ' আজি বস্তু ইমানেই পালোঁ জোতা আৰু দিব আৰু বিভিন্ন ধৰণৰ জোতা দিবলৈ আছে আৰু স্পৰ্টছ শ্বু আৰু এযোৰ দিব এডিডাছ তাৰপিছতে আপোনাৰ কি বুলি কয় ইউনিফৰ্ম দিবলৈ আছে চুৱেটাৰটোৱে পাইছোঁ এতিয়ালৈকে টি চাৰ্ট দিবলৈ আছে সেইবিলাক কালি জোখমাখ লৈ গ'ল সেইখিনি হৈ গ'ল তাৰপিছতে আৰু কিছুমান বস্তু কালিয়ে পালোঁ সেইখিনি আপোনালোকক দেখাই কালি পালোঁ এইখিনি কিতাপ আমি টোটেল কেইখন পাইছোঁ 18খন কিতাপ এয়া ৱেপন ট্ৰেইনিং ৰাইট কণ্ট্ৰল মেপ ৰিডিং ইকুইটেশ্যন এণ্ড ষ্টেবল মেনেজমেণ্ট হেণ্ডবুক অন ইণ্ডিয়ান এভিডেন্স এক্ট 1872 তাৰপিছতে আহিলে আপোনাৰ এখন ইনভেষ্টিগেশ্যন ঠিক আছে টিয়াৰ স্মোক গাৰ্ডছ এণ্ড চেণ্ট্ৰিজ তাৰপিছতে আহিলে অট'ম'টিভ টেকন'লজি ৰাইট কণ্ট্ৰল ড্ৰিল এইবোৰ ড্ৰিলবোৰ কেনেকৈ কৰিব লাগে তাৰ এইবোৰ পুলিচ ড্ৰিল মেনুৱেল মানে পুলিচৰ যিখিনি ড্ৰিল আছে তাৰ মেনুৱেল পিচিজ অন কোড অফ ক্ৰিমিনেল প্ৰচিডিঅ'ৰ কিছুমান এইবোৰ ক্ৰিমিনেল প্ৰচিডিঅ'ৰ হেৰি পিচি আছে পিচিজ অন বেচিক ফিল্ড ক্ৰাফ্ট এণ্ড টেকটিক্স এইবিলাক টেকটিক্সৰ ওপৰত ইনষ্ট্ৰাকশ্যনেল প্ৰেক্টিচ ইন ড্ৰিলছ এইবোৰ ইনষ্ট্ৰাকশ্যনেল প্ৰেক্টিচ যিবিলাক হয় সেই ড্ৰিলত সেইবোৰ দিব
তাৰপিছতে ৱৰ্ডছ অফ কামান কেনেকৈ দিব লাগে সেইখিনি, যেনেকৈ এইবোৰ সাৱধান বিশ্ৰাম এনেকুৱাবিলাক, হেণ্ডবুক অফ ফৰেনচিক চায়েন্স, এইবিলাক আৰু ডিটেইলছত আপোনালোকে পাছত গম পাই থাকিব। পিচিছ অন ইণ্ডিয়ান পেনেল কোড, তাৰপিছতে এখন দিলে ক্ৰিমিনেল প্ৰচিডিউৰ কোড, লিডিং কেছেছ, এইবোৰ কেছৰ ওপৰত কিছুমান বস্তু এই কিতাপ আছে, ঠিক আছে। চ' এইখিনি কিতাপ পঢ়িব লাগিব, ইয়াৰ এক্সাম হ'ব। আকৌ এনেকুৱা নহয় বোলে অকল কিতাপখিনি পঢ়িলেই হ'ব, ইয়াৰ এক্সামো হ'ব। চ' এইখিনি বস্তু কালি পাইছিলোঁ, আপোনালোকক দেখাবলৈ নহ'ল, আজি এইখিনি বস্তু পালোঁ, এইখিনি বস্তু, সেইখিনি আপোনালোকে দেখিছে গোটেই বিচনা লেতেৰা পেতেৰা কৰি পেলালোঁ, সেইখিনি বস্তু আজি পালোঁ। চ' ভিডিঅ'টো কেনেকুৱা লাগিলে ক'ব, নেপালে যদি আপোনালোকৰো আহিবলৈ ইচ্ছা আছে তেনেহ'লে কেনেকুৱা বস্তু পাব, কেনেকুৱা জেগাত আপোনালোকে ঘূৰি ফুৰিব লাগিব, এই সকলোখিনিৰ ওপৰত দিম। লগতে মই আপোনালোকক দেখাই থাকিম যে আপোনালোকে কি বুলি কয়, ইয়াত নেপাত কেনেকুৱা কমপ্লেক্সবোৰ কেনেকুৱা আছে, ইনফ্ৰাষ্ট্ৰাকচাৰ কেনেকুৱা আছে, ক'ত গ'লে কি দেখিবলৈ পাম, সেইখিনিও আপোনালোকক দেখাম গোটেই ডিটেইলছত। চ' ভিডিঅ'টো কেনেকুৱা লাগিলে ক'ব, যদি ভাল লাগিলে শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' আজি ভিডিঅ'টো ইমানেই, টিল দেন ষ্টে হেপী ষ্টে হেল্ডি।